নমস্কাৰ আপোনাক সকলোকে পুনৰবাৰ টিকেমাইনৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাদাৰ খবৰ লৈ স্বাগতম জনাইছো। তো আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ আৰু লগতে ইনফৰ্মেটিভ খবৰ আজিৰ এইটো ভিডিঅ'ত লৈ আহিছো। কেবাটাও আপোনালোকে খবৰ লাভ কৰিব, বহুকেইটা খবৰ আছে। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আগবাঢ়িছো প্ৰথমটো খবৰ ফালে। আপোনালোকৰ গাড়ী মটৰ আছেনে নাই সেইটো কমেণ্ট কৰি জনাওক। গাড়ী মটৰ নাথাকিলেও চাগে আপোনালোকৰ ঘৰত স্কুটি এখন হ'লেও আছে। আৰু আজিকালি চৰকাৰৰ ফালৰ পৰাও ল'ৰা ছোৱালীবিলাকক স্কুটি দি দিলে, তো মেক্সিমাম ঘৰৰ মানুহতে আজিকালি স্কুটি আছে। গাঁওখনৰ 100 ঘৰ মানুহৰ ভিতৰত হয়তো 70 ঘৰ মানুহৰে স্কুটি থাকে বা বাইক কিবা নহয় কিবা এটা মুঠৰ ওপৰত থাকে। বাকী হয়তো 30 ঘৰ মানুহৰে বাইক কিবাকিবি হয়তো নাথাকে। তো আপোনালোকৰো চাগে স্কুটি বাইক কিবাকিবি আছে। তো আপোনালোকৰো যদি বাইক স্কুটি গাড়ী এনেকুৱা ধৰণৰ কিবাকিবি বস্তু আছে তেন্তে আপোনালোকে শীঘ্ৰেই এটা কাম কৰি লওক, নহ'লে আপোনালোকৰ গাড়ী মটৰ ৰাস্তাৰ পৰাই হেনো জব্দ হ'ব পাৰে বুলি জনাইছে অসম চৰকাৰৰ পৰিবহণ বিভাগৰ ফালৰ পৰা। অসম চৰকাৰৰ পৰিবহণ বিভাগে কৈছে যে আপোনালোকৰ গাড়ীৰ কাগজ পত্ৰ 29 ফেব্ৰুৱাৰীৰ আগতেই আপোনালোকে আপডেট কৰক। কাগজ পত্ৰ আপোনালোকৰ যদি পলিউশ্যনৰ কাগজ ঠিক হৈ থকা নাই ঠিক কৰক, ইঞ্চুৰেঞ্চৰ কাগজ যদি আপোনালোকৰ ডেট ফেইল হৈ আছে সেয়া ঠিক কৰক, নহ'লে আপোনালোকে ফাইন ভৰিব লাগিব। আনকি আপোনালোকৰ গাড়ী মটৰ বোলে ৰাস্তাৰ পৰাই জব্দ কৰিব 1 মাৰ্চৰ পৰা। গতিকে ফেব্ৰুৱাৰী মাহটো আপোনালোকৰ সময় আছে, শীঘ্ৰেই পাৰিলে আপোনালোকে গাড়ীৰ কাগজ পত্ৰৰ কামকেইটা কৰি পেলাওক। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে পৰীক্ষাৰ ষ্টুডেণ্টবিলাকৰ ওপৰত। খবৰ ওলাইছে যিসকল ল'ৰা ছোৱালীয়ে যিসকল ছাত্ৰ ছাত্ৰীয়ে নকল কৰে তেওঁলোকৰ ওপৰত। খবৰ ওলাইছে যিসকল মানুহে নেকি আমাৰ অসমত যিকোনো পৰীক্ষাৰ পেপাৰ লিক কৰে তেওঁলোকৰ ওপৰত খবৰ ওলাইছে। সাৱধান হওক সেইসকল লোক অসমৰ যিসকল লোকে নেকি পৰীক্ষাৰ পেপাৰ ফাদিল কৰে আৰু তাৰ লগে লগে যিসকল লোকে নেকি বিভিন্ন ধৰণৰ কৌশল অৱলম্বন কৰি নকল কৰে, তো তেওঁলোক সাৱধান হওক। কিয়নো আমাৰ অসম চৰকাৰে এতিয়া এটা নিয়ম বনাইছে যে কোনোবাই যদি পৰীক্ষাগৃহত নকল কৰে নতুবা কোনোবাই যদি পৰীক্ষাগৃহৰ প্ৰশ্নকাকত ফাদিল কৰে তেন্তে তেখেতৰ ওপৰত 1,00,000 টকা জৰিমনা আৰু 3 বছৰ পৰ্যন্ত জেল দিয়া হ'ব বুলি জনাইছে। 1,00,000 টকাৰ জৰিমনা আৰু 3 বছৰ পৰ্যন্ত জেল দিয়া হ'ব। গতিকে আপোনালোকে নকল কৰিব লাগে কিয়, ভালদৰে পঢ়ক, এনেই আপোনালোকৰ ভৱিষ্যতটো বেয়া কৰিব নালাগে, নহয় জানো? যদি বোলে 1,00,000 টকাই জৰিমনা লগাই দিলে বা 1,00,000 টকাৰ জৰিমনা বাদেই দিলোঁ, আপোনালোকক যেনিবা পৰীক্ষা গৃহৰ পৰাই উলিয়াই দিলে, জৰিমনা নলগালে মানিছোঁ, কিন্তু তেতিয়া আপোনালোকৰ এনেই যাব নহয়, এটা বছৰ আপোনালোকৰ কষ্টৰ ফল এনেই গুচি যাব। গতিকে বি কেয়াৰফুল, এইবাৰ মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত নকল কৰোঁতে সাৱধান, বা যিকোনো ধৰণৰ চৰকাৰী যিবিলাক পৰীক্ষা ওলায় যিবিলাক এক্সাম ওলায় সেইবিলাকৰ পৰা আপোনালোকে বিৰত থাকিব, সেইবিলাকত নকল কৰাৰ পৰা বিৰত থাকিব। তো আপোনালোকে বাৰু এই নিয়মটো কেনেকুৱা পাইছে অসম চৰকাৰৰ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আপোনালোকৰ বাৰু পান কাৰ্ড আধাৰ কাৰ্ড আছেনে নাই সেইটো কমেণ্ট কৰি জনাওক প্ৰথমেই, আৰু তাৰ পাছত কমেণ্ট কৰি জনাওক যে আপোনালোকে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিলে নে নাই কৰা সেইটো কমেণ্ট কৰি জনাওক। পান কাৰ্ড আধাৰ কাৰ্ড যদি আমি লিংক কৰি ৰাখোঁ বিভিন্ন ক্ষেত্ৰত আমাৰ যথেষ্ট পৰিমাণৰ সুবিধা হয়। আমাৰ অসমত বাৰু পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক নহয়, আমি লিংক নকৰিলেও চলি যায়, কিন্তু আমি যদি লিংক কৰি থওঁ তেন্তে আমাৰ বিভিন্ন কামত সুবিধা হয়। এতিয়া যদি আপোনালোকে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিবলৈ যায় তেন্তে আপোনালোকে ফাইন ভৰিব লাগে, কিন্তু আজিৰ পৰা কিছুমাহ পূৰ্বে আপোনালোকে যদি লিংক কৰিলেহেঁতেন আপোনালোকে ফাইন ভৰিব নালাগে। এতিয়া কথাটো হৈ গ'ল যে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এক বিশেষ খবৰ ঘোষণা কৰিছে, কৈছে যে বৰ্তমানলৈকে প্ৰায় বোলে 11.48 কোটি মানুহে হেনো পান কাৰ্ড আৰু আধাৰ কাৰ্ড বোলে এতিয়াও লিংক কৰা নাই। আমাৰ অসমতে ইমানখিনি মানুহ আছে বাৰু, বাকী যি কি নহওক ইমানখিনি মানুহে অলৰেডি মানে এতিয়াও বোলে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰা নাই। গতিকে আপোনালোকৰ যদি আছে পাৰিলে লিংক কৰি পেলাওক, পইচাৰ দৰকাৰ হ'ব বাৰু। এতিয়া যদি লিংক কৰিবলৈ যায় বিনা পইচাত আপোনালোকে লিংক কৰিব নোৱাৰে, গতিকে লিংক কৰি পেলাওক, আপোনালোকৰে ফাইদা আছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল লোকে নেকি স্বাস্থ্যজনিত বিভিন্ন ধৰণৰ সেৱাৰ লগত জড়িত তেওঁলোকৰ কাৰণে ওলাইছে ইয়াৰ পাছৰটো খবৰ। খবৰ ওলাইছে যে অনলি মাই হেল্থ নামৰ এটা অৰ্গেনাইজেশ্যনৰ তৰফৰ পৰা এতিয়া ভাৰতবৰ্ষত হেল্থ কেয়াৰ হিৰোজ এৱাৰ্ড 2024 প্ৰদান কৰা হ'ব বুলি জনাইছে। মানে যিসকল লোকে নেকি গোটেই ভাৰতবৰ্ষত বিভিন্ন সময়ত
বিভিন্নজন লোকৰ প্ৰাণ ৰক্ষা কৰিছে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ খা সুবিধা আগবঢ়াই প্ৰাণ ৰক্ষা কৰিছে ঠিক তেনেকে কোভিড-19ৰ কথা যদি কয় কোভিড-19ৰ সময় জেনেকৈ নেকি ডক্টৰ সকলে বা বিভিন্ন ধৰণৰ কৰ্মী সকলে কোনো ধৰণৰ বেমাৰ আজাৰক আওকান কৰি তেওঁলোকে চিকিৎসা সেৱা আগবঢ়াইছিলে তো তেওঁলোকক এই এৱৰ্ড প্ৰদান কৰা হ'ব বুলি জনায়েছে ওদিকে আপোনালোকো স্বাস্থ্যকৰ্মী স্বাস্থ্য ক্ষেত্ৰৰ লগত জড়িত নেকি কমেন্ট এটা কৰি জনাব আৰু ইমান এটা ভাল খবৰৰ বাবে ইমান এটা গৌৰৱৰ খবৰৰ বাবে লাইক এটা কিন্তু কৰিবলৈ আপোনালোকে একেবাৰে নাপাহৰিব এতিয়া লাইক এটা কৰক কেই সেকেন্ড সময় লাগে জাস্ট বটনটো টিপিব লাগে এক টকাও পইচা নালাগে একেবাৰে বিনামূলীয়া লাইক এটা এতিয়া কৰক আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে এইবাৰ যি নেকি লোকসভা নিৰ্বাচন আহি আছে লোকসভা নিৰ্বাচনৰ পাছত ইটো ইলেকশ্যন সিটো ইলেকশ্যন যিয়ে ইলেকশ্যন নহওক আৰু অনাগত সময়ত যিমানবিলাক নেকি ইলেকশ্যন হ'ব তো সেই ইলেকশ্যনত যিবিলাক লোকে নেকি প্ৰতিদ্বন্দ্বিতা কৰিব যিবিলাক পাৰ্টিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁলোকৰ কাৰণে ইয়াৰ পাছৰটো খবৰ ওলাইছে আমাৰ ভাৰতবৰ্ষৰ ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা আমাৰ ভাৰতবৰ্ষৰ যিমানবিলাক নেকি ৰাজনৈতিক দল আছে বা যিসকল লোকে নেকি অনাগত সময়ত ইলেকশ্যনত খেলিম বুলি ভাবিছে তো তেওঁলোকৰ কাৰণে এটা বিশেষ জাননী ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এটা জাননী জাৰি কৰি দিছে এক প্ৰকাৰৰ নিৰ্দেশনা জাৰি কৰি দিছে যে এতিয়াৰে পৰা কোনো ধৰণৰ ৰাজনৈতিক দলে কোনো ধৰণৰ ৰেলী নতুবা কোনো ধৰণৰ মেল মিটিঙত ল'ৰা ছোৱালীক ইনক্লুড কৰিব নোৱাৰিব কিছুমান লোকে কি কয় চিম্পতি পাবৰ কাৰণে মানে সহানুভূতিতা পাবৰ কাৰণে সৰু সৰু ল'ৰা ছোৱালীবিলাকক লৈ যায় ৰেলীত তেওঁলোকৰ লগত ভিডিঅ' বনায় তেওঁলোকক মৰম কৰে তেওঁলোকক বস্তু বাহনি দিয়ে তো এইবিলাক এতিয়াৰে পৰা নচলিব বুলি জনাইছে ৰেলীত ল'ৰা ছোৱালীৰ সম্পূৰ্ণৰূপে প্ৰৱেশ নিষেধ মেল মিটিঙত ল'ৰা ছোৱালীক সম্পূৰ্ণৰূপে প্ৰৱেশ নিষেধ বা ইলেকশ্যনৰ যেতিয়া নেকি প্ৰচাৰ কৰে আজিকালিতো ভিডিঅ' বনাই বিভিন্ন ধৰণৰ টিভি চেনেলত প্ৰচাৰ কৰে বা ফটো মাৰি বিভিন্ন ধৰণৰ বাতৰি কাকতত প্ৰচাৰ কৰে ফেচবুকত প্ৰচাৰ কৰে ইউটিউবত প্ৰচাৰ কৰে এনেকুৱা ধৰণৰ এডভাৰ্টাইজমেণ্টবিলাকতো এতিয়াৰে পৰা ল'ৰা ছোৱালীক ইনক্লুড কৰিব নোৱাৰিব ধৰি লওক বেলেগ এডভাৰ্টাইজ নহয় ৰিলেক ইলেকশ্যনৰ লগত ৰিলেটেড এডভাৰ্টাইজমেণ্ট তো সেইবিলাকৰ লগত ল'ৰা ছোৱালীক ইনক্লুড কৰিব নোৱাৰিব ডেট মিনছ এতিয়াৰে পৰা 18 বছৰৰ তলৰ যিসকল থাকিব তেওঁলোকক ইনক্লুড কৰিব নোৱাৰিব 18 বছৰ যেতিয়া পাৰ হ'ব তেওঁলোকক কৰিব পাৰিব কোনো কথা নাই নো ডাউট কিন্তু 18 বছৰ তলৰ যিসকল হ'ব তেওঁলোকক ইনক্লুড কৰিব নোৱাৰিব বুলি জনাইছে তো এই যি নেকি নিয়ম বনালে এই নিয়মটো বাৰু আপোনাৰ কেনেকুৱা লাগিছে সেইটো কমেণ্ট বক্সত লিখি থৈ যাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে দিল্লীৰ পৰা দিল্লী চৰকাৰে ঘোষণা কৰিছে যে এতিয়াৰে পৰা বোলে দিল্লীত যিসকল নেকি কিন্নাৰ আছে যিবিলাকক নেকি থাৰ্ড জেণ্ডাৰ বুলি কোৱা হয় তেওঁলোকক এতিয়াৰে পৰা দিল্লীৰ বাছত দিল্লীৰ যিবিলাক নেকি চৰকাৰী বাছ আছে সেইবিলাকত একেবাৰে বিনামূলীয়া যাতায়াত দিয়া হ'ব বুলি জনাইছে দিল্লীত বৰ্তমান সময়ত যিসকল মহিলাই এঠাইৰ পৰা আন এঠাইলৈ যাতায়াত কৰে চৰকাৰী বাহনত তো তেওঁলোকৰ সম্পূৰ্ণ ভাড়া বিনামূলীয়া সম্পূৰ্ণ ভাড়া মাফ এতিয়াৰে পৰা দিল্লী চৰকাৰে এইটো সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা কিন্নৰসকলকো বিনামূলীয়া বাছ সেৱা আগবঢ়াব বুলি জনাইছে আমাৰ অসমতো বাৰু এনেকুৱা সেৱা আগবঢ়ালে ভাল হ'বনে বেয়া হ'ব কমেণ্ট এটা কৰি জনাব ইয়াৰ পৰা মোৰ মতে বিশেষকৈ সেইসকল ল'ৰা ছোৱালী উপকৃত হ'ব যিসকল ল'ৰা ছোৱালীয়ে ডেইলি নেকি বিদ্যালয়লৈ অহা যোৱা কৰে তো মোৰ মতে ল'ৰা ছোৱালীৰ বাছ ভাড়াই ফ্ৰী কৰি দিব লাগে চৰকাৰী বাছত নে কি কয় আপোনালোকে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এইখিনিতে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ওলাইছে হেলথ ছেক্টৰৰ ওপৰত চিকিৎসাৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ আৰু এই খবৰটো আপোনালোকে অকণমান গুৰুত্ব সহকাৰে শুনিব খবৰ ওলাইছে যে যিসকল ছোৱালী নেকি কম সময়তে মাহেকীয়া হয় আৰু যিবিলাক ছোৱালী বা মহিলাৰ নেকি মাহেকীয়া হোৱাত অনিয়মিতা তো তেওঁলোকৰ এইটো ডায়েবেটিছ ৰোগ হোৱাৰ লক্ষণ বুলি কৈছে মানে যিসকল ছোৱালীয়ে নেকি কম বয়সতেই মাহেকীয়া হৈ যায় তো তেওঁলোকে ডায়েবেটিছ ৰোগত আক্ৰান্ত হ'ব পাৰে আৰু তাৰ লগে লগে যিসকল লোকৰ নেকি মাহেকীয়া হোৱাটো অনিয়মিত মানে সময়মতে নহয় তো তেওঁলোকো ডায়েবেটিছ ৰোগত আক্ৰান্ত হ'ব পাৰে বুলি জনাইছে এইটো এটা বিশেষ ডাঙৰ বেমাৰ ক'বলৈ গ'লে নহয় কিন্তু বিৰাট এটা কিন্তু খাতাৰনাক বেমাৰ যিটোৱে মানুহক হাৰাশাস্তি কৰি মাৰে ডায়েবেটিছ বেছি হৈ গ'লেতো মৃত্যু হোৱাৰ চান্সেছ আছে সেইটো বাৰু পাছৰ কথা কিন্তু ডায়েবেটিছটো কণ্ট্ৰল কৰিব পাৰি এইটো নহয় যে ডায়েবেটিছৰ কোনো ধৰণৰ ঔষধ পাতি নাই কিন্তু ডায়েবেটিছ বেমাৰটো এনেকুৱা ধৰণৰ বেমাৰ একবাৰ যেতিয়া আপোনাৰ দেহলৈ আহি যাব তেতিয়া গোটেই সাৰা জীৱন আপোনালোকে ঔষধ খাই থাকিব লাগিব বস্তু বাহনি খোৱাৰ ক্ষেত্ৰত আপোনালোকে লিমিটেশ্যন ছেট কৰিব লাগিব যে এই বস্তুটোহে মই খাব পাৰিম এইটো বস্তু খাব নোৱাৰিম আপোনালোকে দিনটোত ইচ্ছা গ'লে ভাত খাব নোৱাৰিব
লিমিটেশন থাকিব লাগিব যে তুমি ইমানটোহে ভাত খাব পাৰিবা ইমানটো খাব নোৱাৰিবা মানে এটা হাস্তিকৰ বেমাৰ বুলি ক'ব লাগিব এইটো এটা বেমাৰ গৰিকে সাবধান সোৱালী বিলাক বিশেষকৈ আগাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে CBSE বোৰ্ডৰ ওপৰত আপোনালোকৰ ঘৰৰ লৰা সোৱালী বাৰু CBSE বোৰ্ডৰ আণ্ডাৰত পঢ়ে নে সেবাৰ আণ্ডাৰত পঢ়ে কমেন্ট এটা কৰি জনাব এতিয়া চিন্তা কৰিব নালাগে আমাৰ অসমৰ এতিয়া আই থিংক 2025 চনৰ পৰা আমাৰ অসমৰ পাঠ্যপুথিসমূহ প্ৰায় CBSE বোৰ্ডৰে হ'ব তো যিবিলাক নেকি আপোনাৰ এতিয়া সেবাই চাই আছে তো সেইবিলাক আৰু সেবাই নাচায় সেইবিলাক CBSE বোৰ্ডে চাব 2025 চনৰ পৰা হ'ব নেকি মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাটো আই থিংক সেবাৰ পৰিৱৰ্তে CBSE বোৰ্ডে চাব তো সেই সময়তে খবৰ ওলাইছে CBSE বোৰ্ডৰ ফালৰ পৰা যে CBSE বোৰ্ডে এতিয়াৰে পৰা বোলে যিটো নেকি দশম শ্ৰেণীত 10টা ছাবজেক্ট ইনক্লুড কৰিব বুলি কৈছে আৰু তাৰে ভিতৰত 600 নম্বৰ পাব লাগিব তেতিয়াহে হেনো পাছ কৰিব তাৰ পাছতেই কৈছে যিটো নেকি দ্বাদশ শ্ৰেণী মানে ছেকেণ্ড ইয়েৰৰ কথা কৈছে যে ছেকেণ্ড ইয়েৰৰ ল'ৰা ছোৱালীবিলাকে এতিয়া 1200 ঘণ্টা পঢ়িব লাগিব বুলি জনাইছে 1200 ঘণ্টা আৰু তাৰ লগে লগে তেওঁলোকৰ কাৰণেও তেওঁলোকেও 6টা ছাবজেক্টতে পাছ কৰিব লাগিব মানে 1200 ঘণ্টা পঢ়ি তেওঁলোকে পৰীক্ষা দিব লাগিব মানে গোটেই আৰু বছৰটোৰ কথা কৈছোঁ এদিনতো 1200 ঘণ্টা নাথাকেই কিমান থাকে 24 ঘণ্টা থাকে তো গোটেই বছৰটোৰ ভিতৰত তেওঁলোকে 1200 ঘণ্টা পঢ়িব লাগিব মানে স্কুল টাইমিংটো এতিয়া চেঞ্জ কৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকে বাৰু চাউল ক্ৰয় কৰি খায় নেকি কমেণ্ট কৰি জনাব যিসকল নেকি দুখীয়া শ্ৰেণীৰ মানুহ তেওঁলোকৰতো চিন্তা নাই অসম চৰকাৰৰ ফালৰ পৰা আজিকালি ফ্ৰীকৈ চাউল দিয়ে আজিকালি নহয় আগৰ পৰাই চাউল দি আহিছে এতিয়াও তেওঁলোকে চাউল বিনামূলীয়াকৈ পায় আৰু ৰিচেণ্টলি অসম চৰকাৰৰ ফালৰ পৰা বহুত লোকক ৰেচন কাৰ্ডো প্ৰদান কৰিলে গতিকে তেওঁলোকৰতো চিন্তা নাই কিন্তু যিসকল লোক নেকি দুখীয়া মানে মধ্যবিত্ত মানুহ তেওঁলোকেতো ৰেচন কাৰ্ড নাপায় গতিকে তেওঁলোকৰ কাৰণে এটা অসুবিধা হয় কি চাউলৰ দামটো বেছি চাউলৰ দামটো বহুত বেছি বৰ্তমান সময়ত প্ৰায় 40ৰ পৰা 50 টকা পাৰ কিলো চাউল কিনি খাব লাগে তো সেই সময়তে এটা ভাল খবৰ ওলাইছে যে আজিৰে পৰা আপোনালোকে চাউল কেৱল 29 টকাত লাভ কৰিব ভাৰত ব্ৰেণ্ড নামৰ এটা নতুনকৈ কোম্পানী লঞ্চ কৰিছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা যিটোৰ অধীনত আপোনালোকে 5 কেজি 10 কেজি 25 কেজি চাউল লাভ কৰিব প্ৰতি কেজি চাউলৰ দাম হ'ব 29 টকা মানে বজাৰৰ মূল্যতকৈ প্ৰায় 10-12 টকা কমত লাভ কৰিব ইমান এটা ভাল খবৰৰ বাবে লাইক এটাটো ডেফিনেটলি কৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল লোকে নেকি ফুড ইণ্ডাষ্ট্ৰীত যাব বিচাৰে মানে বিভিন্ন ধৰণৰ খোৱা সামগ্ৰী মেনুফেকচাৰ কৰিব বিচাৰে বা যিসকলে নেকি খোৱা সামগ্ৰীৰ বিজনেছ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে ধৰি লওক আপোনালোকে কিবা নেমু চৰ্বত বনাই বিক্ৰী কৰিব বিচাৰে আমাৰ অসমৰ এজন যুৱকে কৰি আছে নেমুৰ চৰ্বত বনাই বিক্ৰী কৰে সেই নেমু চৰ্বত আমাৰ ভাৰতত বিক্ৰী নহয় কিন্তু ভাৰতৰ বাহিৰত তেখেতে ছাপ্লাই কৰে ভাৰতত কিয় বিক্ৰী নহয় জানেনে কাৰণ আমাৰ ভাৰতৰ মানুহে কোৱালিটিতকৈ কোৱান্টিটিটো চায় যে বোলে এই বস্তুটোৰ দামটো কিমান সেইটো মেটাৰ কৰে যে 100 টকাত আমি কিমান বস্তু পাইছোঁ সেইটো মেটাৰ কৰে কিন্তু বাহিৰৰ মানুহে এইটো চায় যে এই বস্তুটো কোৱালিটি কিমান আৰু সেই কোৱালিটি অনুযায়ী আমি কিমান টকাত পাইছোঁ যদি দেখে যে এই বস্তুটোৰ কোৱালিটি বহুত ভাল তো তেওঁলোকে 1000 টকা দিবলৈও ৰাজি আছে কিন্তু তেওঁলোকে যদি দেখে যে কোৱালিটি একেবাৰে ঘাটিয়া 100 টকাও তেওঁলোকে নিদিয়ে তেওঁ বাহিৰৰ মানে ফিলচফিটো হৈছে তেনেকুৱা ধৰণৰ কিন্তু আমাৰ ভাৰতৰ মানুহবিলাকে এনেকুৱা ধৰণৰ আকৌ আমাৰ ভাৰতৰ মানুহবিলাকে কি বিচাৰে যে এই বস্তুটোত মই 100 টকা দিছোঁ গতিকে ইয়াত মই 1000 টকাৰ বস্তু পাব লাগিব মানে কোৱান্টিটি হেভি হ'ব লাগিব হা যদি নহয় বোলে আপুনি কমকৈ দিছে তাত 10 টকাও নিদিয়ে এনেকুৱা ধৰণৰ গতিকে বন্ধু বান্ধৱীসকল এতিয়া এটা মানে বিশেষ খবৰ ওলাইছে যিসকলে নেকি খাদ্যবস্তুৰ বিজনেছ কৰিব বিচাৰে তেওঁলোকে এতিয়াৰে পৰা খাদ্যবস্তু মেনুফেকচাৰ কৰিবৰ কাৰণে কেৱল FSSI অৰ্থাৎ ফুড লাইচেঞ্চ হ'লেই হ'ব অন্য কোনো আপোনালোকক ডকুমেণ্ট পাতিৰ প্ৰয়োজন নাই বুলি জনাইছে কেৱল ফুড লাইচেঞ্চ হ'লেই আপোনালোকে এতিয়াৰে পৰা বিভিন্ন ধৰণৰ ফ্ৰুটজাতীয় সামগ্ৰীৰ বিজনেছ কৰিব পাৰিব ইয়াৰ পৰা মই দিয়া এটা মোৰ মানে মনত আহিছে আৰু এটা খেল যে ইয়াৰ ফলত কি হ'ব আমাৰে লোকচান হ'ব কিন্তু কিয় লোকচান হ'ব জানেনে কাৰণ এতিয়াৰে পৰা মানুহবিলাকে FSSI লাইচেঞ্চ উলিয়াবলৈ বেছি টান নহয়তো জাষ্ট আপোনালোকে কেইটকামান খৰচা কৰিলে পাই যায় গতিকে তেওঁলোকৰ কি হ'ব এতিয়াৰে পৰা যা তাৰ যি টি বনাব নহয় জানো তো সেইকাৰণে অকণমান এতিয়াৰে পৰা খাদ্যবস্তুত মিক্সিং হ'ব পাৰে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকে বাৰু PM বিশ্বকৰ্মা যোজনাৰ কাৰণে এপ্লাই কৰিলে নে নাই কৰা সেইটো সঁচাকৈ কমেণ্ট এটা কৰি জনাওক এপ্লাই কৰিলে নে নাই কৰা যদি এতিয়ালৈকে আপোনালোকে কৰা নাই কৰিম বুলি যদি ভাবি আছে বা আপোনালোকে যদি কৰিলে তেন্তে মোৰ আপোন নিউজ নামেৰে অন্য এটা চেনেল আছে তাত মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছোঁ PM বিশ্বকৰ্মা যোজনাৰ লগত ৰিলেটেড তো আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাওক
আপোনালোকে যদি করিম বুলি ভাবি আছে ন বা যদি আপোনালোকে অলরেডি করিলে আপোনালোকে হয়তো ম্যাক্সিমাম লোকে বুঝি পোৱা নাই যে এই পিএম বিশ্বকর্মা আসনি খন কি হয় তো তার ওপৰত মই এটা ফুল ডিটেইলছত ভিডিও বনাইছো আপোনালোকে ফেসবুক ইউটিউবত সার্চ কৰিব ফেসবুকত মোৰ ভিডিও না পায় ইউটিউবত আপোনালোকে সার্চ কৰিব আপুন নিউজ এ ডাবল পি এ এন এন ই ডব্লিউ এস অ সরি ডাবল এ পি ইউ এন এন ই ডব্লিউ এস আপুন নিউজ আপোনালোকে সার্চ কৰিব তাত আপোনালোকে সেই ভিডিওটো পাব আৰু সেই ভিডিওটো চাব আপোনালোকে এবাৰ তেতিয়া আপোনালোকে গম পাব যে এই বিশ্বকর্মা পিএম বিশ্বকর্মা যিখন নেকি আসনি সেই আসনিখনে আপোনালোকক কেনেদৰে সহায় কৰিব বহুলোকে এটা এপ্লাই কৰি দিছে নিউজৰ একদম ডাঙৰ ডাঙৰ কথা শুনিছে যে এইটো দিব সেইটো দিব সেইটো দিব সেইটো দিব সবে এতিয়া পইচা খৰচা খৰচা কৰি কৰি কেৱল এপ্লাই কৰি আছে কিন্তু মেক্সিমাম লোকে নাজানে যে এই আসনিখনৰ পৰা আসলতে আমি পাম কি চৰকাৰে আমাক দিব কি কোনে কোনে সুবিধা লাভ কৰিব কোনে কোনে সুবিধা লাভ নকৰিব এটো যে ডিটেইলছ জনাইছো গৈ এবাৰ চাবগে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে এইখিনিতে আমাৰ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা দেৱৰ ওপৰত এই কেইদিনত এটা খুবেই বিতৰ্কিত বাতৰি ওলাইছে যিটো বাতৰি কিমান দূৰ সত্য নাজানো এই বাতৰিটো কেৱল দা কস্কারেন্ট আৰু দা ৱায়াৰ নামৰ এটা চেনেলতহে প্ৰচাৰ কৰা হৈছে মানে পৰ্টেলতহে প্ৰচাৰ কৰা হৈছে বাকী আমাৰ অসমৰ যিবিলাক নেকি চেনেল আছে তাত প্ৰচাৰ কৰা হোৱা নাই কিন্তু আমাৰ বাহিৰৰ যিবিলাক নেকি নিউজ আছে তাত বৰ্তমান এই খবৰটোৱে পূৰা সুন্দৰ জেগা লৈ লৈছে অসমৰ বাহিৰৰ প্ৰায়বিলাক নিউজ চেনেলে এই বাতৰিটো কভাৰ কৰিছে কিন্তু আমাৰ অসমত দা কস্কারেন্ট নামৰ এটা ইউটিউব চেনেল চৰি ফেচবুক পৰ্টেলতহে কেৱল এই খবৰটো দেখা পাইছোঁ ৰিপৰ্টটো হৈছে এনেকুৱা ধৰণৰ দা ৱায়াৰ নামৰ এটা নিউজ চেনেলে এই ৰিপৰ্টটো দাখিল কৰিছে তো তেওঁলোকে জনাইছে যে আৰ টি আই তথ্যমতে তেওঁলোকে নিজৰ মনৰ পৰা কোৱা নাই এইটো এটা চৰকাৰী তথ্য চৰকাৰী তথ্যমতে কৈছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে হেনো তেখেতৰ ব্যক্তিগত কামত বোলে চৰকাৰী পইচা বোলে ব্যৱহাৰ কৰে ব্যক্তিগত যেনে ধৰি লওক কোনোবা বিয়া খাবৰ কাৰণে চৰকাৰী পইচা কেনেকৈ খৰচা কৰে ফ্লাইটত তেওঁ হেলিকপ্টাৰ লৈ যায় বিয়া খাবৰ কাৰণে আৰু সেই বিয়াত হেলিকপ্টাৰ যিখন লৈ যায় হেলিকপ্টাৰ যিটো কি কষ্ট সেইটো চৰকাৰী পইচা চৰকাৰৰ পৰা তেখেতে পে' কৰে তাৰ লগে লগে তেখেতে যিকোনো ধৰণৰ পাৰ্টিৰ বোলে মেল মিটিঙত যাবৰ কাৰণে হেনো পাৰ্টিৰ কিন্তু চৰকাৰী নহয় পাৰ্টিৰ মেল মিটিঙত যাবৰ কাৰণেও তেখেতে চৰকাৰী পইচা খৰচা কৰে এতিয়া পাৰ্টিৰ মেল মিটিঙত যাবৰ কাৰণে হেলিকপ্টাৰত গ'ল আৰু সেই হেলিকপ্টাৰৰ যিটো নেকি ফিউলৰ পইচা সেয়া তেখেতে পাৰ্টিৰ পৰা ল'ব লাগে কিন্তু তাৰ পৰিৱৰ্তে চৰকাৰৰ পৰা বহন কৰে বোলে সেই পইচা এই কথা মই কোৱা নাই এই কথা কৈছে দা ৱায়াৰ নামৰ এটা নিউজ চেনেলে আৰু সেইটো আমাৰ অসমৰ দা কস্কারেন্ট ইউটিউব চেনেলটো প্ৰচাৰ কৰিছে বাকীবিলাক চেনেলত প্ৰচাৰ কৰা দেখা নাই বাৰু গতিকে কিমান দূৰ সত্য কিমান দূৰ অসত্য নাজানো আপোনালোকে যদি ফুল ডিটেইলছ চাব পাৰে দা ৱায়াৰ বুলি চাৰ্চ কৰিব গুগলত তাত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ পাই যাব কিন্তু অসমৰ বাহিৰৰ নিউজ চেনেলবিলাকে এই খবৰটো পূৰা প্ৰচাৰ কৰিছে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকে বাৰু কমল কুমাৰ মেধিক চিনি পায় নে নাপায় কমেণ্ট এটা কৰি জনাব আই থিংক তেখেতে ৰাইজৰ দলত আছিলে ৰাইজৰ দলৰ পৰা তাৰ পাছত আম আদমি পাৰ্টিত গ'ল তো আম আদমি পাৰ্টিত যোৱাৰ পাছত তেখেতে বিজেপিৰ কোনোবা এজন লোকক বেয়াকৈ মন্তব্য কৰিছিলে যাৰ কাৰণে নেকি উলিয়াই দিলে আম আদমি পাৰ্টিৰ পৰা তেখেতক বহিষ্কাৰ কৰিলে কাৰণ তেওঁলোকৰ হয়তো এইটো এটা ৰুল নাই যে কোনো নিজৰ দলৰ এটা দলে আন এটা দলক বেয়াকৈ ক'ব বা কিবা কৰিব তো তাৰ পাছত খবৰ ওলাইছে যে যোৱাকালি হেনো কমল কুমাৰ মেধিয়ে বোলে কমল কুমাৰ মেধিয়ে বিজেপিত যোগদান কৰিলে বুলি কৈছে যিজন লোকে নেকি বিজেপিকে বেয়া কথা কৈছিলে সেইজন লোকে বোলে বিজেপিত যোগদান কৰিলে বুলি খবৰ ওলাইছে গতিকে আমাৰ ইয়াতে বহু ক্ষেত্ৰত আমি দেখোঁ যে পলিটিক্সত লাগি বহুলোকে গাঁৱৰ মানুহৰ লগত বেয়া হয় বা ঘৰৰ ওচৰৰ মানুহজনৰ লগত বেয়া হয় গতিকে বেয়া হৈ একো লাভ নাই আজি হিমন্ত বিশ্ব শৰ্মাদেৱ অখিল ডাঙৰীয়া দুয়োজন একদম মানে দেখিব নোৱাৰা শত্ৰুৰ নিচিনা নহয় জানো কিন্তু বন্ধুসকল এইটো আপোনালোকে লিখি ৰাখক কোনোবা নহয় কোনোবা দিন হয়তো তেওঁলোকে এটা দলৰ হৈও কাম কৰিবলৈ আছে কিন্তু তেতিয়া তেওঁলোকে সেইবিলাক চব পাহৰি যাব বা এইটো এটা এছে এক্সাম্পল দিছোঁ আৰু এনেকুৱা ধৰণৰ উদাহৰণটো আপোনালোকে ধেৰ দেখিছে আগতে বিজেপি আৰু কংগ্ৰেছ দুয়ো বৰ্তমানৰ যিজন নেকি মুখ্যমন্ত্ৰী তেখেতে যেতিয়া নেকি কংগ্ৰেছত আছিলে তেখেতে বিজেপিৰ কথা বেয়াকৈ কয় কিন্তু এতিয়া সেইকেইজন ব্যক্তিৰ লগতে তেখেতে বিজেপিৰ লগত কাম কৰি থকা নাই জানো গতিকে পলিটিচিয়ানবিলাকৰ কথাত লাগি মোৰ মতে গাঁৱৰ যিবিলাক নেকি সৰ্বসাধাৰণ মানুহ আছে তো তেওঁলোকে এটলিষ্ট ঘৰৰ ওচৰৰ মানুহৰ লগত এনেই বেয়া হয় লাভ নাই আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে যোৱাকালিৰে পৰা আমাৰ অসমত আৰম্ভ হৈ গৈছে তৃতীয় পৰ্যায়ৰ গুণোৎসৱ অ' চৰি যোৱাকালিৰ পৰা নহয় 5 ফেব্ৰুৱাৰীৰ পৰা আমাৰ অসমত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হৈ গৈছে তো আপোনালোকৰ ল'ৰা ছোৱালীৰ বিদ্যালয়তো অলৰেডি হৈ গ'ল নে হৈ আছে সেইটো কমেণ্ট কৰি জনাব খবৰ ওলাইছে যে 10খন জিলাত গুণোৎসৱ হৈছে
আৰু প্ৰায় 11933 খন বিদ্যালয়ত এই গুণোৎসৱ আয়োজিত কৰা হৈছে বুলি জনায়েছে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত আপোনালোকে যেতিয়া নেকি ইলেকচনৰ ভোট দিবলৈ যায় তেতিয়া আপোনালোকে বেলট পেপাৰত ভোট দিব নালাগে আপোনালোকে ভোট দিব লাগে কোট এটা মেচিনত মেচিনত মানে কি এটা বটন টিপিব লাগে কাক ভোট দিয়ে সেইটো কাউণ্টিং হৈ যায় এটা সেই মেচিনটোক লৈ বিভিন্ন সময়ত বিতৰ্ক চলি থাকে কিন্তু মেচিন নহাৰ আগত আমাৰ ভাৰতবৰ্ষত বেলট পেপাৰ আছিল বেলট পেপাৰ মাধ্যমেৰে কোনো এজন প্ৰাৰ্থীক আমি নিৰ্বাচন কৰো আৰু সেইটো হৈছে নিকা আৰু স্বচ্ছ প্ৰক্ৰিয়া নহয় জানো কাৰণ আমি বেলট পেপাৰত কাৰোবা এজন নহয় কাৰোবা এজনক ভোট দি থৈ আহিলোঁ তো বস সেইটো আৰু কোনো ডুপ্লিকেট কৰিব নোৱাৰে কাৰণ এখন বেলট পেপাৰত কেৱল এজন ব্যক্তিকেই ভোট দিব পাৰি তাত যদি কোনোবাই আকৌ ডুপ্লিকেট কৰি আন এজন ব্যক্তিক ভোট দিম বুলি ভাবে সেইটো কি হৈ যাব ডুপ্লিকেচি হৈ যাব সেইখন বেলট পেপাৰ কেনচেল হৈ যাব এতিয়া কম্পিউটাৰৰ বস্তু হেক কৰিব নোৱাৰ হেক কৰিব পাৰে নহয় জানো এতিয়া ইলেকশ্যন কমিশন ডিপাৰ্টমেণ্টেতো কৈছে যে যি নেকি ই ভি এম মেচিন সেয়া হেক কৰাটো সম্পূৰ্ণৰূপে এইটো মানে কৰিব নোৱাৰে আৰু কোনেও কৰিব নোৱাৰে এনেকুৱা ধৰণৰ কৈছে কিন্তু বহুলোকে পৰীক্ষা কৰি দেখাইছে যে নহয় ই ভি এম মেচিনকো বোলে হেক কৰিব পাৰি এতিয়া ইঞ্জিনিয়াৰসকলেহে জানিব সেইটো হেক কৰিব পাৰি নে নোৱাৰি কিন্তু উচ্চতম ন্যায়ালয়ে যোৱাকালি এটা এক বিশেষ কথা কৈছে আৰু সেই উচ্চতম ন্যায়ালয়ে যিটো কথা কৈছে তেখেতে বহুত অক্ষুণ্ণ হৈ গৈছে উচ্চতম ন্যায়ালয়ে কৈছে যে নিৰ্বাচনী বিষয়া হেনো গণতন্ত্ৰ হত্যা কৰিলে গণতন্ত্ৰ কিয় হত্যা কৰিলে সেই বেলট পেপাৰৰ পৰিৱৰ্তে যি নেকি ই ভি এম মেচিন আনিলে সেয়াতো নিৰ্বাচনী আয়োগে আনিছে এইটো নিৰ্বাচনী আয়োগে বোলে ই ভি এম মেচিন আনিব নালাগিছিলে মোৰ মতে তেখেতলোকৰ মতে বেলট পেপাৰে থাকিবলৈ দিব লাগে বুলি লাগিছিলে বুলি জনাইছে উচ্চতম ন্যায়ালয়ে এতিয়া উচ্চতম ন্যায়ালয়েহে জানে আৰু ৰায় প্ৰদান যদি কৰে যে নহয় বোলে ই ভি এম মেচিনৰ পৰিৱৰ্তে বেলট পেপাৰ হ'ব লাগে তো বেলট পেপাৰ হ'ব আপোনালোকে কি ভাবে বেলট পেপাৰ হ'ব লাগে নে ই ভি এম মেচিন মোৰ মতেতো বেলট পেপাৰ আপুনি কি ক'ব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আপোনালোকে বাৰু জানেনে ফিফা বিশ্বকাপ ফুটবল কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব তো বন্ধু বান্ধৱী অকল খবৰ ওলাইছে যে 2026 চনত বোলে পুনৰ ফিফা বিশ্বকাপ আয়োজন কৰা হ'ব 2026 চনৰ 11 জুনৰ পৰা আৰম্ভ হ'ব বুলি জনাইছে আৰু সেয়া অনুষ্ঠিত কৰা হ'ব কানাডা মেক্সিকো আৰু আমেৰিকাত অনুষ্ঠিত কৰা হ'ব বুলি জনাইছে মেক্সিকো আৰু মেক্সিকোৰ ষ্টেডিয়ামত প্ৰথমখন মেচ অনুষ্ঠিত কৰা হ'ব বুলি জনাইছে গতিকে আপোনালোকে যদি যাম বুলি ভাবিছে আই থিংক আৰু লাহে লাহে আৰু টিকেট কটা আৰম্ভ কৰিব লাগিব আৰু কাৰণ ফিফা ৱৰ্ল্ড কাপ পতকে চাবলৈ যাব নোৱাৰি তাৰ টিকটেই পোৱাটো টান আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে অসমত আৰম্ভ হৈ গ'ল বাজেট অধিৱেশন নতুন বছৰ আহি আছে এনেই চাবলৈ গ'লে 2024 চনটো আহি গ'ল নতুন বছৰ আহিলেই কিন্তু চৰকাৰীগতভাৱে নতুন বছৰ আহিব এপ্ৰিল মাহৰ পৰা গতিকে নতুন বছৰ অহাৰ লগে লগে নতুন বছৰত চৰকাৰে বিভিন্ন ধৰণৰ বাজেট হাতত ল'ব যে এই বছৰ এইটো কাম কৰিম যে এইটো এই বছৰত বোলে গুৱাহাটী মহানগৰীত টুইন টাৱাৰ বঢ়াম বা সুৰংগৰ তলেৰে যাব পৰাকৈ যাতায়ত ৰেল বঢ়াম তো এইবিলাক বস্তু মানে এপ্ৰিল মাহৰ নিৰ্ধাৰণ হ'ব এপ্ৰিলত একচুৱেলি সেইটো হ'ব এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব কিন্তু এইকেইদিনত ডিচাইড কৰিব যে কি কি কৰিব কি কি নকৰিব তো সেই বাজেট অধিৱেশনৰ প্ৰথম দিনাখনেই আমাৰ অসমৰ বৰ্তমান সময়ৰ ৰাইজৰ দলৰ আৰু লগতে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই বোলে কা আন্দোলনক লৈ প্ৰতিবাদ সাব্যস্ত কৰি দিলে প্ৰথমখন অধিৱেশনৰ মিটিঙৰ দিনাখনে এতিয়া তেখেতে কিয় কাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আপোনালোকে বাৰু জানেনে কাৰণ অসম কেন্দ্ৰ চৰকাৰে কৈছে যে খুব শীঘ্ৰেই বোলে ভাৰতবৰ্ষৰ যিকেইখন ৰাজ্যত কা নামানে যেনে ধৰি লওক আমাৰ অসমখন আৰু তাৰ লগে লগে ৱেষ্ট বেংগলৰ চৰকাৰে নামানে কাখন আৰু আমাৰ অসমৰ ৰাইজে নামানে কাখন এতিয়া ৱেষ্ট বেংগল আৰু লগতে অসমত হেনো কা বোলে বলবৎ কৰিবই যেনেকৈ নহওক কা বলবৎ কৰিবই বুলি জনাইছে এতিয়া দেখা যাওক যে কি হয় কি নহয় আৰু তাৰ কাৰণেই অখিল গগৈ ডাঙৰীয়াই আন্দোলন কৰিলে প্ৰথম দিনাখনৰ দিনাই আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কৰ্ণাটকৰ পৰা আপোনালোকে বাৰু কেতিয়াবা নহয় কেতিয়াবা অ'লা বা উবেৰত উঠি পাইছে নে নাই পোৱা কমেণ্ট এটা কৰি জনাব এনেই আপোনালোকে চাবচোন আপোনালোকে যেনিবা গুৱাহাটীৰ পৰা যাব যেনিবা কোনোবা এখন এটা যা উমানন্দ পল্টন বজাৰৰ পৰা যদি আপোনালোকে ধৰি লওক উমানন্দ মন্দিৰ যাব বিচাৰে এনেই যদি আপোনালোকে বাছত যায় হয়তো চাগে কিমান ল'ব 50-60 টকা ভাড়া ল'ব কিন্তু আপোনালোকে যদি অ'লা বা উবেৰ বুক কৰে 300-500 টকা তেওঁলোকে লৈ লয় মানে তেওঁলোকৰ প্ৰাইচটো বহুত বেছি এতিয়া সেইকাৰণে বোলে কৰ্ণাটকৰ চৰকাৰে নিৰ্ধাৰণ কৰি দিছে দাম যে ইমানটো ৰাস্তাত তোমালোকে ইমানটোহে টকা ল'ব পাৰিবা কৰ্ণাটকৰ চৰকাৰে কৈছে যে এতিয়াৰে পৰা যদি গাড়ীখন 10-15 লাখ টকীয়া হয় তেন্তে 115 টকা ল'ব পাৰিব আৰু তাতোতকৈ যদি কম হয় তেন্তে 100 টকাহে ল'ব পাৰিব এটা তেওঁলোকে ডিষ্টেঞ্চ বান্ধি দিছে ইমানটোৰ ভিতৰত
তো এনেকুৱা কৈ মানে নিয়ম বানি দিছে তো আমাৰ অসমটো হ'ব লাগে নে নালাগে সেইটো আপোনালোকে কমেন্ট বক্সত নিজে লিখি থৈ যাব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো উলাইছে আধাৰ কাৰ্ডক লৈ তো বন্ধু বান্ধৱী সকল আধাৰ কাৰ্ডক লৈ এটা খুবে গুৰুত্বপূৰ্ণ খবৰ উলাইছে আপোনালোকে অকণমান মন দি শুনিব আধাৰ কাৰ্ডক লৈ এইকেইদিন এটা বিশেষ জালিয়াতি উলাইছে জিতুৰ সৰক্ৰান্তত আপোনালোকে হয়তো পৰিব পাৰে কোনো লোকে আপোনালোকে হয়তো ফোন কৰিব পাৰে যে আপোনালোকৰ আধাৰ কাৰ্ডখন না আপোনালোকৰ আধাৰ কাৰ্ডখন ইটো হৈছে বা হিটো হৈছে এনেকৰ ধৰণৰ কিবা লৈ আপোনালোকে হয়তো ফোন কৰিব পাৰে বা ক'ব পাৰে যে আপোনালোকৰ আধাৰ কাৰ্ডৰ কেৱাইচি ফেইল হৈছে আপোনালোকে কেৱাইচি কৰিব লাগে এনেকৰ ধৰণৰ হয়তো আপোনালোকৰ লৈ আধাৰ কাৰ্ডৰ লগত সম্পৰ্কিত কিবা কল আহিব পাৰে আৰু আপোনাক যদি কয় যে আপোনাৰ আধাৰ কাৰ্ডৰ কেৱাইচি ফেইল হৈছে আৰু আপোনাৰ আধাৰ কাৰ্ডৰ সম্পূৰ্ণ ডিটেইলছ যদি আপোনালোকক কৈ দিয়ে যে আপোনালোকৰ আধাৰ নম্বৰ এইটো আপোনাৰ নাম এইটো ডেট অফ বাৰ্থ এইটোতো আপুনিতো বিশ্বাস কৰিব আৰু আপোনালোকে যদি বিশ্বাস কৰি কয় যে আপোনালোকে কেৱাইচিটো ঠিক কৰি দিয়ক তেতিয়া আপোনালোকলৈ এটা লিংক পঠাব আৰু সেই লিংকটো যদি আপোনালোকে ক্লিক কৰে তেন্তে জীৱন বৰবাদ তো সেইকাৰণে এতিয়া অসম চৰকাৰৰ ফালৰ পৰা আপোনালোকলৈ অনুৰোধ জনাইছে যে কোনো লোকে যদি আপোনালোকলৈ আধাৰ কাৰ্ডৰ সম্পৰ্কত কল কৰে তেন্তে সেই কল আপোনালোকে ৰিচিভ নকৰিব বা যদি ৰিচিভ কৰেও তেন্তে আপোনালোকে তাত তেওঁলোকে যিবিলাক ক'ব সেইটো কেতিয়াও কাম আপোনালোকে নকৰিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ ঘৰত বাৰু আপোনালোকৰ বাৰু পকী ঘৰ আছে নে নাই কমেণ্ট এটা কৰি জনাব যদি আপোনালোকৰ পকী ঘৰ নাই তেন্তে চিন্তা কৰিব নালাগে এইবাৰ যিসকল লোকৰ পকী ঘৰ নাই তেওঁলোকক অসম চৰকাৰৰ ফালৰ পৰা পকী ঘৰ প্ৰদান কৰিব বুলি জনাইছে প্ৰধানমন্ত্ৰী পি এম এ ৱাই ইউ অৰ্থাৎ আৰ্বন এৰিয়াৰ বাবে যিসকল লোকক নেকি চৰকাৰী ঘৰ প্ৰদান কৰে সেয়া সময়সীমা 31 ডিচেম্বৰ 2024লৈকে বঢ়াই দিছে বুলি জনাইছে আৰু তাৰ লগে লগে জনাইছে যে এইবাৰ অসম চৰকাৰে মুখ্যমন্ত্ৰী আৰু লগতে প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ অধীনত প্ৰায় 6 লাখতকৈও অধিক লোকক চৰকাৰী ঘৰ প্ৰদান কৰিব ফিগাৰটো একজেক্টলি পাহৰিলোঁ 6 লাখ নে এনেকুৱাই কিবা আছিলে 6 লাখ লোকক হ'বলা প্ৰদান কৰিব বুলি জনাইছে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকেও চৰকাৰী ঘৰ পাব এইবাৰ চিন্তা কৰিব নালাগে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰাও দিব ৰাজ্য চৰকাৰৰ ফালৰ পৰাও দিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে এই নতুনকৈ যিসকল লোকে নেকি ৰেচন কাৰ্ড পাইছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে আপুনিও নতুনকৈ ৰেচন কাৰ্ড পাইছে নেকি কমেণ্ট এটা কৰি জনাব যদি পাইছে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চৰি সম্পূৰ্ণকৈ কি খবৰটো সম্পূৰ্ণকৈ শুনক খবৰ ওলাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে যিসকল লোকে নেকি নতুনকৈ ৰেচন কাৰ্ড পাইছে আৰু তেওঁলোকে যদি এতিয়ালৈকে আয়ুষ্মান ভাৰতৰ কাৰ্ড পোৱা নাই তেওঁলোকে বোলে এতিয়া লাভ তেওঁলোকে এতিয়া অসম চৰকাৰৰ পৰা ৰেচন কাৰ্ডৰ জৰিয়তে আয়ুষ্মানৰ সুবিধা লাভ কৰিব বুলি জনাইছে মানে আয়ুষ্মান কাৰ্ড নাথাকিলেও ৰেচন কাৰ্ড দেখুৱাই সেই সুবিধা লাভ কৰিব আগবাইছো একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে যিসকল লোকৰ নেকি ৰেচন কাৰ্ড আছে যিসকল লোকৰ ঘৰৰ মহিলাৰ ৰেচন কাৰ্ড আছে তেওঁলোকৰ কাৰণে একেবাৰে শেষৰটো ভাল খবৰ ওলাইছে আৰু এইটো এটা সঁচাকৈ ভাল খবৰ তো লাইক এটা এতিয়াই কৰক ইমান দেৰিলৈকে যদি আপোনালোকে খবৰখিনি শুনিছে তো ডেফিনেটলি লাইকটো কৰিব লাগে আৰু মোৰ মতেতো চেনেলটোও ছাবস্ক্ৰাইব কৰিব লাগে এইখিনিলৈকে যদি চাইছে কাৰণ ইমানটোলৈকে চাইছে মানে কি আপোনালোকে খবৰকেইটা চাই ভাল পাইছে তো সেইকাৰণে ইমানটোলৈকে চাইছে নহ'লেতো ইমানটোলৈকে বহুলোকে নাচায়ে 30% 20% মানুহে ইমানটোলৈকে ভিডিঅ' চায় গতিকে আপুনি যদি তাৰে ভিতৰত এজন চেনেল যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব একেবাৰে শেষৰ খবৰটো ওলাইছে যিসকল মহিলাৰ নেকি ৰেচন কাৰ্ড আছে আৰু তেওঁলোকে যদি এতিয়ালৈকে অৰুণোদয় আঁচনিৰ বোলে পইচা পোৱা নাই অসম চৰকাৰৰ ফালৰ পৰা তেওঁলোকক অৰুণোদয় আঁচনিৰ পইচা শীঘ্ৰেই প্ৰদান কৰিব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱেতো কৈছে যে বিধানসভাৰ নিৰ্বাচনৰ আগত মানে আমাৰ অসমত যেনেকৈ বিধানসভাৰ নিৰ্বাচন হ'ব তাৰ পূৰ্বে অসমৰ যিমানবিলাক মহিলাই পাব লগা আছে অৰুণোদয় আঁচনিৰ পইচা প্ৰত্যেককে প্ৰদান কৰিবলৈ কৈছে প্ৰত্যেকজনী মহিলাকে অৰুণোদয়ৰ পইচা প্ৰদান কৰিব তো চিন্তা কৰিব নালাগে বিধানসভা নিৰ্বাচনলৈকে ৰৈ দিয়ক তো আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানেই আছিলে খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ কৰা খাই দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম